नमस्कार सकलो छात्र छात्रीर बाबे पुनर एटा नतुन भिडिओ लै आइछु। छात्र छात्री सकल तोमालोके एइ भिडिओटो हेखलैके साबा। जदि एइ भिडिओटो तोमालोके मिस करा नहय तोमालोके सुकु पानी मुसिबो लागिब पारे। तो तोमालोके एइ भिडिओटो हेखलैके साबा। आरो छात्र छात्री सकल तोमालोके निश्चय गम पाइसे जे नतुन पलिसि आइसे। आरो नतुन पलिसिटो आइसे बुली सकलो छात्र छात्रीये गम पाइसे। जदिओ एतियालैके भालदरे बुझि पोआ नाय, एइ भिडिओटो सुन्दर भाबे बुझाइ दिया हैछे। भिडिओटो तोमालोके भालदरे सोआ। आरो जदि एतियालैके तोमालोके यूनिक आईडी तो जेनेरेशन करा ना, एतिया तुम लोग यूनिक आईडी तो जेनेरेशन करा आसाम गवर्नमेंटर फल बाध्यतमूलक कर दी सको छात्र छात्री। जदि तुम लोग यूनिक आईडी तो जेनेरेशन करा ना, एतिया तुम लोग यूनिक आईडी तो बनवा। और यूनिक आईडी तो मात्र दु तीन मिनिटर भर बनाब पारा। जदि इतने बनवा ना, भिडिओ डेसक्रिप्शन लिंक दवा आए तुम लोग भिडिओ चाहिए यूनिक आईडी तो सको छात्र छात्री बनाय थोड़ा। इतना छात्र छात्री भिडिओ तुम लोग कमप्लीट चुना। जो भल पा लाइक करा भिडिओ सको छात्र छात्री के शेयर कर दबा। और यह चेनेल सबसक्राइब कर रखा एने लेटेस्ट न्यूजबूर पाईर। तो छात्र छात्री तुम लोग भिडिओ शेष लेकिन चुना। नमस्कार, ভিডিওটো আৰম্ভ কৰাৰ আগত এটা ভাল খবৰ দেখাবলৈ ওলাইছো। ভাল খবৰটো মোৰ বাবে নহয়, আপোনালোকৰ বাবে। আপোনালোকে সকলোৱে 200 টকা পাব। 200 টকাৰ মোবাইল ৰিচাৰ্জ কৰিব পাৰিব। ভিডিওটো ভালকৈ চাওক। প্ৰথমতে মই আপোনালোকক লাইভ প্ৰুফ দেখাম। এটো মোৰ আইডি নে বেলেগৰ আইডি আপোনালোকে চাওক। মিন্টু আসাম টেকনিকেল, এটো মোৰ আইডি, আপোনালোকে নিশ্চয় দেখাবলৈ স্ক্ৰিনত। আৰু এতিয়া ইয়াতে মেইন গুৰুত্বপূৰ্ণ পইণ্টটো হৈছে টিকটক বেন হোৱাৰ লগে লগে এই এপটোৱে সকলোকে 200 টকা কৈ দিয়েছে। জুনি ইনষ্টল কৰে 200 টকা কৈ দিয়েছে। আৰু ইয়াতে টিকটকৰ নিচিনা এনেকৈ ভিডিও চাব পাৰিব। ভিডিও চাইছেতো টকা পাবই। আৰু এতিয়া মই আপোনালোকক লাইভ প্ৰুফ দেখাম। আপোনালোকে ভাবিব যে 200 টকাটো এনেই কৈ দিছে, এনেই ই নিজে টকা লুটিব, এনেকৈ ভাবিব পাৰে। সেইকাৰণে মই দেখাই দিওঁ আপোনালোকক। চাওক একদিন আগত মই কিমান পালোঁ। ইউৰ উইথড্ৰ মানি 535, ইউৰ উইথড্ৰ মানি 619, ইউৰ উইথড্ৰ মানি 200, ইউৰ উইথড্ৰ মানি 200, ইউৰ উইথড্ৰ মানি 300, ইউৰ উইথড্ৰ মানি 700, ইউৰ উইথড্ৰ মানি 1100, এনেকৈ মানে বহুখিনি মই এনেকৈ উইথড্ৰ কৰি আছোঁ ইয়াৰ পৰা ভিডিঅ' চাই পেলাই। ঠিক আছে, আৰু এতিয়া আপোনালোকে 200 টকাটো কেনেকৈ লাভ কৰিব সেইটো নিশ্চয় প্ৰশ্ন হৈছে। 200 টকাটো আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক থাকিব, সেই লিংকটোত ক্লিক কৰি প্ৰথমতে ইনষ্টল কৰক। তাৰপিছত আপোনালোকে মোবাইল নম্বৰেদি চাইন আপ কৰি লওক, ভেৰিফাই কৰি লওক। ভেৰিফাই কৰা হোৱাৰ লগে লগে আপোনালোকে ইয়াতে 200 টকা এটা, ইয়াতে যে মাই বেলেঞ্চ আছে ইয়াতে আপোনালোকৰ 200 টকা এটা শ্ব' কৰিব। আৰু 200 টকাটো আপোনালোকে ইয়াৰ পৰা আপোনাৰ মোবাইল ৰিচাৰ্জটো শেষ হ'লে মোবাইল ৰিচাৰ্জটো কৰিব পাৰিব। নহয়তো আপুনি বেংকত ট্ৰেঞ্চফাৰ কৰিব পাৰিব, পেটিএমতো ট্ৰেঞ্চফাৰ কৰিব পাৰিব এই 200 টকাটো। ঠিক আছে, আৰু এতিয়া গুৰুত্বপূৰ্ণ কথাটো হৈছে বহুতে কি নেজানে, বহুতে ডাউনলোড কৰি পেলাই চাইন আপ কৰিব নাজানে। সেইসকলক এই স্ক্ৰিনত মই দিছোঁ মোৰ হোৱাটছআপ নম্বৰ এইটো, আপোনালোকে মোক হোৱাটছআপত মেছেজ কৰিব, মই আপোনালোকক সুন্দৰভাৱে বুজাই দিম। ধন্যবাদ। নমস্কাৰ সকলো ছাত্ৰ ছাত্ৰীৰ বাবে, অসমৰ সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ। এই নিউজটো সকলো ছাত্ৰ ছাত্ৰীৰ বাবে অতি দৰকাৰী। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই নিউজটো এতিয়ালৈকে জনা নাই, এতিয়াই চাওক, নহ'লে চকু পানী মুচিব লাগিব পাৰে। নিউ এডুকেশ্যন পলিচি 2020, শিক্ষা ব্যৱস্থাত মাতৃভাষাই পাব অগ্ৰাধিকাৰ। 5+3+3+4 পদ্ধতিৰে হ'ব স্কুলীয়া শিক্ষা। আৰু কি কি আছে নতুন শিক্ষানীতিত? আজি কেন্দ্ৰীয় কেবিনেটে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ক অনুমোদন জনাই যোৱা বছৰ ISRৰ প্ৰাক্তন মুৰব্বী কে কস্তুৰী ৰংগন কমিটিয়ে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ খচৰা প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰক জমা দিছিল। মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে এই খচৰা ৰাজহুৱা কৰি ৰাইজৰ পৰা পৰামৰ্শ বিচাৰিছিল। মন্ত্ৰালয়ে 2,25,000 পৰামৰ্শ লাভ কৰিছিল আৰু কিছু পৰামৰ্শৰ ভিত্তিত চূড়ান্ত খচৰাত পৰিৱৰ্তন কৰা হৈছে। 1986 চনত কাৰ্যকৰী হৈছিল অন্তিমটো শিক্ষানীতি। 1992 চনত এই শিক্ষানীতিৰ কিছু সংশোধন ঘটোৱা হৈছিল। কি আছে নতুন শিক্ষানীতিত? শিক্ষা ব্যৱস্থাত মাতৃভাষা, আধুনিক ভাৰতীয় ভাষা, আঞ্চলিক ভাষা আৰু সংস্কৃত ভাষাক অধিক গুৰুত্ব আৰোপ কৰা হ'ব। সেই ভাষাসমূহ বিকাশৰ লগতে শিক্ষাদানৰ মাধ্যম হিচাপে পূৰ্বতকৈ অধিক মাত্ৰাত ব্যৱহাৰ হ'ব। তাৰে পৰিপ্ৰেক্ষিতত ইণ্ডিয়ান ইনষ্টিটিউট অৱ ট্ৰান্সলেশ্যন এণ্ড ইণ্টাৰপ্ৰেকশ্যন গঠন হ'ব। উচ্চ সমাজ বিজ্ঞান, গণিত বা অৰ্ধশাস্ত্ৰ বা বাস্তৱ বিজ্ঞান তাত্ত্বিক বিষয়সমূহৰ ভাৰতীয় ভাষাত সঠিক তৰ্জমা আৰু ব্যাখ্যা কৰাৰ উদ্দেশ্য এই প্ৰতিষ্ঠানৰ গঢ় দিয়া হ'ব।
চিনি ভাষার ফর্মুলাত সংস্কৃতিত অবিচ্ছেদ্য অঙ্গ হব। শিক্ষা প্রাপ্তির সমল যেনে কিতাব দৃশ্য শ্রাব্য সমল সমূহ ভারতীয় ভাষাত উপলব্ধ হব। গতানুগতিক পাঠ্যক্রমের লগতে ছাত্র ছাত্রীর প্রয়োজনীয় বিজ্ঞানসম্মত উদ্ভাবনী মস্তিষ্কর বিকাশত গুরুত্ব প্রদান করা হব। পরম্পরাগত ভারতীয় জ্ঞানক বিভিন্ন পর্যায়ত অন্তর্ভুক্ত করা হব। বিভিন্ন পর্যায়ের শিক্ষাদানত ভারতীয় ভাষা সংগীত কলা দর্শন আদিক প্রাধান্য দিয়া হব। এটা চারি বছরীয় অল ইনক্লুসিভ ইন্টার ডিসক্লিপ্লিনারি বি এন ক্রস আরম্ভ করা হব। ছাত্র ছাত্রীসকলে শ্রেণীকোঠার পাঠদানের কিছু দিন বিরতিলে শিক্ষামূলক ভ্রমণ করব পারিব। দেশের 45,000 মহাবিদ্যালয়ক অধিক ক্ষমতা প্রদান করা হব। মহাবিদ্যালয়ত নামভর্তিকরণে গোটেই দেশতে এটাই এন্ট্রেন্স এক্সাম হব। বোর্ড এক্সামের পদ্ধতিও সলনি, অবজেক্টিভ আর ডিসক্রিপটিভ দুই ভাগত বিভক্ত হব শিক্ষান্ত পরীক্ষা সমূহ। নম্বর দিয়া পদ্ধতি বেলেগ হব। ষষ্ঠ শ্রেণীর পরাই কন্ডিং সিস্টেম কার্যকরী হব। স্কুলিয়া শিক্ষা 5+3+3+4 পদ্ধতির হব। প্রথম 5 বছরত অন্তর্ভুক্ত হব প্রাক প্রাথমিক, প্রাথমিক প্রথম আর দ্বিতীয় শ্রেণী। পিছর 3 বছরত অন্তর্ভুক্ত হব তৃতীয় চতুর্থ আর পঞ্চম শ্রেণী। তারপর 3 বছর থাকিব ষষ্ঠ, সপ্তম আর অষ্টম। শেষর 4 বছর থাকিব নবম, দশম, একাদশ আর দ্বাদশ শ্রেণী। উচ্চতর মাধ্যমিকর 4 বছর শিক্ষাদান কলা বাণিজ্য বা বিজ্ঞান বলে বিভাজিত হয়ে না থাকিব। শিক্ষার্থী ইচ্ছা অনুযায়ী বিষয় গ্রহণ করব পারিব। উদাহরণস্বরূপে পদার্থ বিজ্ঞানের লগত বুরঞ্জীও পড়িব পারিব। ই লার্নিংত গুরুত্ব দিয়া হব। জিডিপি 6% শিক্ষাখণ্ডত ব্যয় করা হব। বর্তমানের ব্যয় জিডিপির 4.43%। MPHIL ডিগ্রি বিশ্ববিদ্যালয় পদ্ধতির পরা কর্তন করা হয়েছে। স্নাতকর পাঠ্যক্রম সর্বমুঠ 4 বছরের হব, কিন্তু বিভিন্ন পর্যায়ত এই পাঠ্যক্রমের অন্ত পড়ব, অর্থাৎ মাল্টিপল এক্সিট থাকিব। প্রথম শ্রেণীলৈকে ভারতীয় ভাষা শিক্ষাদান আর তারপর পঞ্চম শ্রেণীর পর অষ্টম শ্রেণী ইংরাজি ঐচ্ছিক বিষয় হিসাবে থাকিব। ন্যাশনেল লিটারকি মিশনের লগত ন্যাশনেল নামেরকি মিশনও থাকিব। স্কুলিয়া শিক্ষা সাং করার পাছত প্রতিজন শিক্ষার্থী যিকোনো একটা কারিকরী শিক্ষাত সিদ্ধহস্ত হব। মানব সম্পদ বিকাশ মন্ত্রালয়ক শিক্ষা মন্ত্রালয় বলে নামকরণ হব। তো ছাত্র ছাত্রী সকল, নিশ্চয় তোমালকে সকলে বুঝি পালা এই নিউজটো। নতুনক শিক্ষানীতি হব 2020 নিউ পলিসি আহি গল। তো ছাত্র ছাত্রী সকল, নিশ্চয় তোমালকে সকলে গম পালা। আজিলে ভিডিওটি ইমানে আসলে ধন্যবাদ। জয় আই অসম।